নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আসাম এই ভিডিঅ'টিত গুৱাহাটী ইউনিভাৰ্চিটি B.Ed এডমিশনৰ সম্পৰ্কে কিছু কথা আপোনালোকক ক'ব বিচাৰিছো একচুয়ালি আপোনালোকৰ ফালৰ পৰা যথেষ্ট কমেন্ট আহিছে বা ফেসবুক পেজত যথেষ্ট মেছেজ আৰু ইনষ্টাগ্ৰামতো যথেষ্ট মেছেজ আহিছে কেইটামান কোৱেশ্চনছ খুব বেছিকৈ সোধা হৈছে যাৰ বাবে মই এই ভিডিঅ'টি বনাইছো প্ৰশ্নকেইটাৰ উত্তৰ দিবলৈ চেষ্টা কৰিম সো এটা প্ৰশ্ন খুব বেছি সোধা হৈছে যে মই এনেকুৱা ৰেংক পাইছো গতিকে মই সিট পাম নে নাপাম মই OBC কেটেগৰী বিলংস কৰো যে মই সিট পাম নে নাপাম এই ধৰণৰ কোৱেশ্চনছ বহুজনে সুধিছে তাৰ পিছৰ কোৱেশ্চনটো হৈছে আমি কেইখন কলেজত এপ্লাই কৰিব লাগিব আৰু আন এটা কোৱেশ্চনছ হৈছে যে 15খন কলেজ গুৱাহাটী ইউনিভাৰ্চিটি এডমিশন এতিয়া নহব বুলি কৈছে সেই কলেজখনৰ বিষয়ে বিভিন্ন কোৱেশ্চনছ আহিছে সো মই চেষ্টা কৰিম গোটেইকেইটা কোৱেশ্চনৰ উত্তৰ দিবলৈ সো আপোনালোকে ইতিমধ্যে আপোনালোকে মেৰিট লিষ্ট চাইছে বা ৰেংকসমূহ চাইছে আৰু লাষ্ট যেটো ভিডিঅ' মই আপলোড কৰিছিলো তাত গোটেই প্ৰচিডিউৰটো মই কৈ দিছিলো যে কেনেদৰে এডমিশনছ হ'ব সো গোটেইখিনি কথা মই বুজাই দিছিলো যদি আপোনালোকে এতিয়াও সেই ভিডিঅ'টি চোৱা নাই সেইটো চাওক চালে বেছি ভালদৰে বুজি পাব কেনেদৰে এপ্লাই কৰিব লাগিব সো বহুতে সুধিছিলে যে A4 সাইজ পেপাৰ কেনেকুৱা সো আপোনালোকে জেৰক্সৰ দোকানত যাব A4 সাইজ পেপাৰ সুধিব তেতিয়া আপোনালোকক দি দিব আৰু A4 পেপাৰখন আপোনালোকে এপ্লিকেশন ফৰ্ম নম্বৰ এন্ট্ৰেন্স ৰোল নম্বৰ নেম ৰেংক লিখিব ওপেন ৰেংক কিমান বা কেটেগৰী ৰেংক কিমান এইখিনি লিখি আপোনালোকে জমা দিব লাগিব সাবমিট কৰিব লাগিব সো এই কথাখিনি মই যোৱাকালিৰ ভিডিঅ'টিত ভালদৰে বুজাইছো আপোনালোকে সেই ভিডিঅ'টি চাই ল'ব কাইন্ডলি সো যিসকলে ৰেংক বিলাক দিছে আৰু সুধিছে যে মই এডমিশন পাম নে নাপাম সো তাৰ উত্তৰটো মই এনেধৰণে দিব বিচাৰিম যে আপোনালোকে সিট পাবনে নাপাব এডমিশন হ'বনে নাপাব হেতু মই একেবাৰে ক'ব নোৱাৰিম আৰু অপ্ৰিয় হলে সত্য যে সকলোবিলাকে এডমিশন নাপাব আৰু আপোনালোকক মই নিৰাশ কৰিব বিচৰা নাই যে আপুনি এডমিশন নাপাব বা আপুনি পাব এনেকৈ কৈ গতিকে আপোনালোকে এপ্লাই কৰক ইয়াত এপ্লাই যেটো আপোনালোকে কথা সুধিছে কিমানখন এপ্লাই কৰিব পাৰিব সো আপোনালোকে সকলোতে এপ্লাই কৰিব পাৰিব গতিকে আপোনালোকে প্ৰতিখন কলেজত যাওক এপ্লাই কৰক যিমান কেইখন আপোনালোকে পাৰে নিজৰ ইচ্ছামতে এপ্লাই কৰক এতিয়া মই আপোনালোকক দ্বিতীয় প্ৰশ্নটো ক'ব বিচাৰিম সো যেতিয়া এন্ট্ৰেন্স এক্সামৰ অফিচিয়েল নোটিফিকেশন আহিছিলে গুৱাহাটী ইউনিভাৰ্চিটিৰ প্ৰথম যেটো নোটিফিকেশন আহিছিল তাত গোটেইবিলাক ডিটেইলছ দিয়া হৈছিল কিন্তু সেই নোটিফিকেশনটোৰ মতে নহল পিছত ডেট বিলাক চেঞ্জ কৰা হল এক্সাম পিছুৱা হল সো তাৰ পিছত সকলোবিলাক বেলেগ বেলেগ ধৰণে হৈছে প্ৰথম নোটিফিকেশনটো যেনেদৰে কোৱা হৈছিল ঠিক তেনেদৰে হোৱা নাই সো আপোনালোকে চাব পাৰে এই নোটিফিকেশনটো মই দেখুৱাইছো যে তাত কোৱা হৈছিল যে এক্সামৰ পিছত এনসাৰ কি আপলোড কৰিব কিন্তু এনসাৰ কি এতিয়ালৈকে আপলোড নকৰিলে তাৰ পিছত আকৌ এটা ডেট দিয়া হৈছিল যে এনসাৰ কি সমূহ আপোনালোকে চ্যালেঞ্জ কৰিব পাৰিব যদি তাত কিবা ভুল থাকে আপোনালোকে ক'ব পাৰিব তাৰ পিছত মেৰিট লিষ্ট আপলোড হ'ব কিন্তু এইখিনি নোহোৱাকৈ ডাইৰেক্টলি মেৰিট লিষ্ট আপলোড কৰি দিয়া হৈছে আৰু তাৰ পিছতে দিয়া হৈছিল যে প্ৰিফাৰেন্স দিব আপোনালোকক কলেজ সিলেক্ট কৰিব দিব আৰু হেতু অনলাইন হ'ব বুলি কোৱা হৈছিল আৰু হেতু মেৰিট লিষ্টখন পাবলিশ কৰাৰ পিছৰ দিনাখনে বা সেই দিনাখনৰ পৰাই হ'ব বুলি তাত উল্লেখ আছিল ডেট বিলাক কিন্তু তেনেকুৱা এতিয়ালৈকে হোৱা নাই আৰু অনলাইন আপোনালোকে প্ৰিফাৰেন্স দিব লাগিব বুলি মেৰিট লিষ্টত তেওঁলোকে উল্লেখ কৰা নাই তেওঁলোকে এপ্লাই কৰিব দিছে কলেজত গৈ কিন্তু প্ৰথম নোটিফিকেশনটোত কলেজত গৈ এপ্লাই কৰিব লাগিব বুলি তাত কোৱা হোৱা নাছিল প্ৰিফাৰেন্স সিলেক্ট কৰিব লাগিব বুলি কৈছিল আৰু অনলাইন কৰিব লাগিব বুলি কৈছিল তাৰ বাবে বহুতে কৈ আছে যে অনলাইন প্ৰিফাৰেন্স দিব লাগিব নেকি এনেকৈ বহুতে কোৱেশ্চনছ কৰি আছে সো মই ভাবো যদি আপোনালোকে এপ্লাই কৰিব যাব লাগে কলেজে তেনেহলে প্ৰিফাৰেন্স আৰু অনলাইন দিয়াৰ তাত কোনো যুক্তিযুক্ততা নাথাকিব যদি আপোনালোকে কলেজে গৈ এপ্লাই কৰিব লাগে তেনেহলে প্ৰিফাৰেন্স আৰু কিয় দিব লাগিব সো হেতু এটা কথা এতিয়ালৈকে কোনো নোটিফিকেশনত তেওঁলোকে উল্লেখ কৰা নাই কেতিয়াৰ পৰা অনলাইন প্ৰিফাৰেন্স হ'ব দিব লাগিব গতিকে মেৰিট লিষ্টত যিখিনি কথা লিখা আছে তাত স্পষ্টকৈ লিখিছে আপোনালোকে কলেজত গৈ A4 সাইজ পেপাৰত এই ডিটেইলছখিনি দি আপোনালোকে সাবমিট কৰিব লাগিব আৰু কলেজখনে লাষ্ট ডেট নিৰ্ধাৰণ কৰিব কেতিয়াৰ পৰা তেওঁলোকে সাবমিশন ল'ব বা কেতিয়া লাষ্ট ডেট হ'ব এইটো কলেজ বিলাকে ডিসাইড কৰিব গুৱাহাটী ইউনিভাৰ্চিটি ডিসাইড নকৰে গতিকে আপুনি কলেজত গৈ খবৰ ল'ব লাগিব কেতিয়া তেওঁলোকে ফৰ্ম জমা ল'ব বা কেতিয়া লাষ্ট ডেট হ'ব এই কথাখিনি কলেজেহে আপোনালোকক জনাব পাৰিব এতিয়া যেটো প্ৰশ্ন আপোনালোকে সুধিছিল যে কিমান কেইখন কলেজত এপ্লাই কৰিব লাগিব যেতিয়া অনলাইন প্ৰিফাৰেন্সৰ কথা কৈছিল তাত স্পষ্টকৈ ইয়াতে লিখা আছে যে আপোনালোকে গোটেই কলেজ বিলাক সিলেক্ট কৰিব পাৰিব যে ক্যান সিলেক্ট অল কলেজেস অ্যাকৰ্ডিং টু देयर অন চয়েস সো আপোনাৰ ইচ্ছামতে সকলোবিলাক কলেজে তাত সিলেক্ট কৰিব পাৰিব বুলি কোৱা হৈছিল গতিকে ঠিক তেনেদৰে এপ্লাইও আপোনালোকে প্ৰতিখন কলেজতে গৈ কৰিব পাৰিব তাত কোনো লিমিটেশন ইয়াতে দিয়া হনে আৰু যদি লিমিটেশন থাকিলেতেন মেৰিট লিষ্টৰ সেই নোটিফিকেশনটোত উল্লেখ থাকিলেতেন যে আপোনালোকে তিনিখন কলেজতহে এপ্লাই কৰিব পাৰিব বা চাৰিখনত পাৰিব গতিকে কোনো ধৰণৰ লিমিটেশন নাই মানে আপোনালোকে সকলোতে পাৰিব যদিও গুৱাহাটী ইউনিভাৰ্চিটিৰ স্পষ্টকৈ নোটিফিকেশনৰ কথাবিলাক উল্লেখ কৰা নাই অলপমান ক্ৰিটিকেল কৰি ৰাখিছে কথাবিলাক তথাপিও আমি কথাখিনি বুজিব পাৰিছো এতিয়া আহিছো 5 নম্বৰ পইণ্টৰ কথা বহুতে সুধিছে মই যোৱাকালিৰ ভিডিঅটো কৈছিলো যে 5 নম্বৰ পইণ্টটো আপোনালোকৰ বাবে নহয় এইটো B.Ed কলেজসমূহৰ বাবে যেতিয়া আপোনালোকে তাত এপ্লাই কৰিব বা আপোনালোকৰ সিলেক্ট হ'ব বা আপোনালোকে তাত এডমিশন পাব এডমিশন হোৱাৰ পিছত কলেজে অনলাইন সাবমিট কৰিব লাগিব যিবিলাকৰ এডমিশন হৈছে বা যিবিলাক সিলেকশন কৰা হৈছে সেই কলেজখনৰ দ্বাৰা কলেজখনে জিও পৰ্টেলত গৈ এইখিনি ফিল আপ কৰিব তাৰ ওপৰত হাৰ্ড কপি এটাও পঠাব লাগিব উইথ প্ৰিন্সিপাল সিল এণ্ড সিগনেচাৰ এইখিনি লৈ তলত এটা ফৰমেট দিয়া হৈছে
এছে ফৰমেটত তেওঁলোকে পঠাব লাগিব 11 ছেপ্টেম্বৰৰ ভিতৰত আৰু এইখিনি কথা হৈছে B.Ed কলেজসমূহৰ বাবে আপোনালোকৰ ইয়াত কৰিবলগীয়া একো নাই সো এতিয়া 6 নম্বৰ যেটো পইণ্টত ইয়াতে 25খন B.Ed কলেজৰ নাম দিছে এইখন এভেইলেবল বুলি কৈছে এডমিশন লোৱাৰ বাবে কিন্তু তলত আৰু দিয়া হৈছে কেইখনমান কলেজ 15খন কলেজ দিয়া হৈছে যিকেইখন এতিয়া এভেইলেবল নহয় এডমিশন লোৱাৰ বাবে কিন্তু এই কেইখন কলেজ বন্ধ হৈ যোৱা নাই আপোনালোকে ভুল নবুজিব যে এইকেইখন কলেজ বন্ধ হল নেকি বন্ধ হোৱা নাই বহুতে কৈছে যে এইকেইখন বন্ধ হৈছে বন্ধ একেবাৰে হোৱা নাই তেওঁলোকে NCT ক্লিয়াৰেন্স দিয়া নাই গুৱাহাটী ইউনিভাৰ্সিটি যিখিনি ডকুমেন্ট সাবমিট কৰিবলৈ তেওঁলোকে দিয়া নাই যাৰ বাবে তেওঁলোকে 31 আগষ্টৰ ভিতৰত জমা দিব লাগিব আৰু তাৰ পিছত এইখন কলেজতো আপোনালোকে এডমিশন ল'ব পাৰিব বা এপ্লাই কৰিব পাৰিব এভেইলেবল হ'ব গতিকে কলেজ কেইখন হঠাতে বন্ধ হৈ নাযায় কিন্তু কিছু ডকুমেন্টছৰ কিবা প্ৰবলেম হৈছে যাৰ বাবে এনেকুৱা হৈছে B.Ed কলেজ এখন হ'ব লাগিলে NCT ৰিকগনাইজ হ'ব লাগিব আৰু NCT ৰিকগনাইজ হ'ব লাগিলে NCT ৰুল ৰেগুলেশনছ বিলাক কলেজে মানি ল'ব লাগিব আৰু যদি কোনোবা এখন কলেজে NCT ৰুল ৰেগুলেশন মান নাই তেনেহ'লে তেওঁলোকক পেনাল্টি দিয়াই হ'ব আৰু সেই হিচাপতে তেওঁলোকক এখন বেলেগ লিষ্টত ৰখা হৈছে কাৰণ তেওঁলোকৰ ডকুমেন্টছ বিলাক সাবমিট কৰা নাই বা কিবা খেলিমেলি আছে ডকুমেন্টছত কিন্তু এই B.Ed কলেজ বিলাক কোনো ভুৱাও নহয় আৰু বন্ধ হৈ নাযায় হেতু আপোনালোকে চিন্তা কৰিব নালাগে কাৰণ অলৰেডি এই কলেজ বিলাকত বহুতে B.Ed লৈছে আৰু এতিয়াও চলি আছে কোৰ্ছসমূহ কাৰণ আপোনালোকে জানে যে 4 বছৰীয়া যে ইন্টিগ্ৰেটেড B.Ed কোৰ্ছ এটা আহি আছে আৰু সেই কোৰ্ছটো 4 বছৰীয়া হ'ব আৰু তাত বিভিন্ন কলেজ বিলাকৰ accommodation বা ফেকাল্টি কেনেকুৱা ধৰণৰ আছে তাৰ ৰিপৰ্ট তেওঁলোকে বিচাৰিছিলে সো এনেকুৱা B.Ed কলেজ আপোনালোকে বহুত দেখিছে বা এফিলিয়েটেড B.Ed কলেজ বহুত আছে যিবিলাকত ফেকাল্টি সমূহৰ কোৱালিফিকেশন যিমান থাকিব লাগে NCTৰ মতে হিমানখিনি নাথাকে তেওঁলোকৰ কিছুমানৰ M.Ed নাই কিছুমানৰ নেট নাই বা প্ৰিন্সিপালৰ PhD নাই এনেকুৱা ধৰণৰ কিছুমান ফেকাল্টি কিছুমানৰ যিখিনি মিনিমাম কোৱালিফিকেশন লাগে সেইখিনি নাথাকে গতিকে তেনেকুৱা যদি কোৱালিফিকেশন নাথাকে তেতিয়াও তেওঁলোকে NCTৰ পৰা ৰিকগনাইজ নাপাব বিভিন্ন প্ৰবলেম থাকে কলেজ বিলাকত সো তেনেকুৱা প্ৰবলেম কিছু হ'ব পাৰে এই কলেজসমূহত গতিকে এইবিলাক সকলো ঠিক হৈ যাব আপোনালোকে সেইবিলাক কথা ভাবিব নালাগে আপোনালোকে খবৰ লওক কলেজত গৈ খবৰ ললে বেছি ভালদৰে বুজি পাব বা তেওঁলোকে প্ৰিন্সিপালে আপোনালোকক বুজাই দিব পাৰিব কি প্ৰবলেম হৈছে বা সলভ হ'বনে নহয় এই প্ৰবলেমটো সো ফ্ৰেন্ডস আজি ভিডিওটি আৰু বিশেষ আকো নকওঁ এইখিনি মই কৈছো আপোনালোকে যথেষ্ট কমেন্ট কৰিছিলে এইকেইটা প্ৰশ্ন সো সকলোকে উত্তৰ দিব মই পৰা নাই কমেন্টত বা মেছেজৰ জৰিয়তে গতিকে ভিডিওৰ জৰিয়তে আপোনালোকক উত্তৰসমূহ দিবলৈ চেষ্টা কৰিছো নিশ্চয় আপোনালোকে উত্তৰসমূহ পাইছে আৰু আপোনালোকৰ লগতো যদি কিবা আপডেট থাকে মোকো জনাব কমেন্টৰ জৰিয়তে আপোনালোকে যদি কলেজত গৈছে তাত কি পৰিস্থিতি বা কেনে ধৰণৰ কথা কৈছে সেইখিনি কথা আপোনালোকে মোক কমেন্টৰ জৰিয়তে জনাওক সো আজি ভিডিওটি মই ইমানতে সামৰিছো যদি ভিডিওটি ভাল লাগিছে লাইক আৰু শেয়াৰ কৰিব নাপাহৰিব যদি প্ৰথমবাৰ মোৰ চেনেলটি ভিজিট কৰিছে তেনে চেনেলটি সাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটি প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব আজিলৈ বিদায় লৈছো পৰৱৰ্তী ভিডিওত পুনৰবাৰ লগ পাম ধন্যবাদ